যেতিয়া সন্মান সহকারে গামোচা আর তামলর বটারে মাতিব তেতিয়া যাতে আমার শ্রমিক সকল যায়। আপনাদেরকে প্রতিযোগিতা করক, আইএস হওয়ার কারণে, ডক্টর হওয়ার কারণে। মিয়াই বর্জন করক উজনি অসম, উপকার করবলে কই গালি আর লাঠি খাব নালাগে, বনুয়া নহয়। মিয়াই আইএস ডাক্তার ইঞ্জিনিয়ার হওয়ার প্রতিযোগিতা করক। আশ্রফুলর পিছত এই আহ্বান বিধায়ক শ্বেৰমান আলীৰ। উজনি অসমত আৰম্ভ হোৱা মিয়া বিৰোধী আন্দোলনৰ পিছত বিধানসভাৰ মজিয়াত মিয়াসকলক উজনিলৈ নাযাবলৈ আহ্বান জনাইছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আপোনালোকে যদি এনেকুৱা এটা আগ্ৰাসী মনোভাৱ লৈ যাম বুলি কয়, কালিতো আৰু হুলস্থুল হ'ব, মোৰ কাৰণে ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰাটো টান হৈ যাব। অনাকাংক্ষিতভাৱে মিয়াসকলক উজনিলৈ গ'লে চৰকাৰে সুৰক্ষা দিব নোৱাৰে বুলি সদনত স্পষ্ট কৰি দিছিল মুখ্যমন্ত্ৰীয়ে। মোৰ কাৰণে ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰাটো টান হৈ যাব। তাৰ পিছতে উজনি অসম ত্যাগ কৰিছিল মিয়া শ্ৰমিকসকলে। বৃহস্পতিবাৰেও মৰাঙৰ শিঙৰিজান চাহ বাগিচালৈ অনা 25 মিয়া শ্ৰমিকক খেদি পঠিয়াইছিল স্থানীয় দল সংগঠনে। বাগান পৰিচালকে ইউনিয়নৰ লগত কোনো যোগাযোগ নকৰাকৈ, আমাৰ সংগঠনৰ লগত কোনো যোগাযোগ নকৰাকৈ তেখেতে কিভাৱে আনিছিলে আমি এইটো নাজানো। ইয়াৰ মাজতে AIDFৰ বিধায়ক আশ্ৰফুল হুছেইনে এক প্ৰকাৰ প্ৰত্যাহ্বান জনাইছিল মিয়া বিৰোধী আন্দোলন কৰা জাতীয় জনগোষ্ঠীয় দল সংগঠনসমূহক। আজি তাতে অভাৱ হৈছে নহয়, ইটা ভাটাত শ্ৰমিক নাই, অমুক উদ্যোগটোত শ্ৰমিক নাই, যেতিয়া সন্মান সহকাৰে গামোচা আৰু তামোলৰ বটাৰে মাতিব তেতিয়া যাতে আমাৰ শ্ৰমিকসকল যায়, মোৰ খোলা আহ্বান। এইবাৰ আশ্ৰফুলৰ সুৰতে সুৰ মিলালে বাগবৰৰ নিলম্বিত কংগ্ৰেছী বিধায়ক শ্বেৰমান আলী আহমেদে। যে যিহেতু উজনিৰ মানুহে আপোনালোকক বিচৰা নাই, অন্তত কিছু সংগঠনে যেনেকৈ উৎপাত কৰি আছে, মিয়া জনগোষ্ঠীৰ সকলোকে মই আহ্বান জনাইছোঁ যে আপোনালোকে অনাকাংক্ষিতভাৱে তাত নোযোৱাটো উত্তম। উজনিৰ পৰিৱৰ্তে দেশৰ বিভিন্ন স্থান অথবা বিদেশলৈ যাবলৈ মিয়াসকলক আহ্বান শ্বেৰমানৰ। আপোনালোকে অসমৰ বাহিৰত কাম কৰিবলৈ যাওক, আপোনালোকে ভাৰতৰ বাহিৰত কাম কৰিবলৈ যাওক। কেৱল ইমানেই নহয়, বনুৱা অথবা মাছ শাক পাচলি বিক্ৰীৰ প্ৰতিযোগিতাৰ বিপৰীতে মিয়াসকলক IAS ডাক্তৰ ইঞ্জিনিয়াৰ বিজ্ঞানী হোৱাৰ প্ৰতিযোগিতা কৰাৰ আহ্বান কংগ্ৰেছৰ নিলম্বিত বিধায়কজনৰ। মই মিয়া জনগোষ্ঠীৰ বায়কলক আহ্বান জনাওঁ যে আপোনালোকে লেবাৰ হোৱাৰ কাৰণে বা মাছ বিক্ৰী কৰাৰ কাৰণে, চব্জি বিক্ৰী কৰাৰ কাৰণে প্ৰতিযোগিতা কৰিব নালাগে, আপোনালোকে প্ৰতিযোগিতা কৰক IAS হোৱাৰ কাৰণে, ডক্টৰ হোৱাৰ কাৰণে, ইঞ্জিনিয়াৰ হোৱাৰ কাৰণে। ঠিঙৰ বিধায়ক আমিনুল ইছলামো সৰব হ'ল উজনিত মিয়া বয়কট প্ৰসংগত। ঠিক আছে, আমিও ভাবোঁ যে উজনি অসমত এতিয়া মিয়া লোক, মিয়া বুলি যি সম্প্ৰদায় কোৱা হয় তেওঁলোক এতিয়া নোযোৱাই ভাল, কাৰণ তাত যিটো অৱস্থা। উজনিৰ একাংশ বিজেপি নেতাৰ পৃষ্ঠপোষকতাত মিয়াসকলক ব্যৱহাৰ কৰি প্ৰাপ্য আদায় নিদিয়াকৈ শোষণ কৰাৰ বাবে এনে কূটকৌশল ৰচনা কৰাৰ অভিযোগ তুলি আমিনুল ইছলামৰ দাবী, মিয়া শ্ৰমিক উজনিলৈ যাবলৈ হ'লে প্ৰথমে নিশ্চিত কৰিব লাগিব তেওঁলোকৰ সুৰক্ষা। বিজেপিৰ নেতাই কিবা এটা ছাইটত ইয়াত প্ৰায় ডেৰ বছৰ এটা শ্ৰমিকৰ দলক কাম কৰাৰ পিছত প্ৰায় 15 লাখ টকা তেওঁলোকৰ পে'মেণ্ট কৰিব লাগে, আৰু এই সুযোগতে যেতিয়া এনেকৈ উজনি অসমত মিয়া বিৰোধী এটা আন্দোলন বা এটা উত্তেজনা গা কৰি উঠিছে, এই সুযোগতে ৰাতি তেওঁলোকক মাৰপিট কৰি কাপোৰ খুলি মানে অমানসিকভাৱে নিৰ্যাতন কৰি তেওঁলোকক টকা পইচা নিদিয়াকৈ যেনেকৈ খেদি পঠিয়ালে, আমি এই কথাটো অসম বিধানসভাত বাৰে বাৰে জিৰ' আৱাৰত আনিবলৈ মই কেইবাদিনো নটিছ দিলোঁ। এফালে উজনিত নিজৰ স্থিতিত অটল জাতীয় জনগোষ্ঠীয় দল সংগঠন, আনফালে শ্ৰমিকৰ অভাৱত বন্ধ হৈ পৰিছে উজনিৰ ঘাইপথ সম্প্ৰসাৰণৰ কামকে ধৰি ইটা ভাটা আদি বিভিন্ন উদ্যোগ। তাৰে গইনালৈ এতিয়া যেন সৰব হৈছে মিয়াসকলক প্ৰতিনিধিত্ব কৰা এনে একাংশ জনপ্ৰতিনিধি। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।